ঘুষ দিবলৈ গৈ আৰক্ষীৰ হাতত ধৰা পৰা নাছিৰুদ্দিন আহমেদক জেললৈ প্ৰেৰণ। 27 অক্টোবৰত গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰা হ'ব নাছিৰুদ্দিনক। বৰপেটা জনস্বাস্থ্য কাৰিকৰী বিভাগত সংঘটিত ভয়ংকৰ কেলেংকাৰীয়ে লৈছে নতুন মূৰ। জিলাখনত অনাময় আঁচনি ৰূপায়ণৰ কাগজে কলমে শৌচাগাৰ নিৰ্মাণ কৰা দেখুৱাই ৰাজকোষৰ ধন হজম কৰা বিভাগটোৰ কনিষ্ঠ অভিযন্তা এগৰাকীয়ে তদন্তকাৰী বিষয়াক ঘোষ দিবলৈ গৈ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'বলগীয়া ঘটনাক লৈ বৰপেটাত সৃষ্টি হৈছে চাঞ্চল্য। বিভাগটোৰ একাংশ বিষয়া কৰ্মচাৰীয়ে একাংশ এন জি অ'ৰ সহযোগত বাঘপুৰত শৌচাগাৰ নিৰ্মাণ নকৰাকৈ কোটি কোটি টকা উলিয়াই নিয়াৰ পিছত বৰপেটাৰ জিলাৰ উপায়ুক্ত মনিত শৰ্মাই দিছিল তদন্তৰ নিৰ্দেশ। পিছে শৌচাগাৰ কেলেংকাৰী গাপ দিবলৈ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা নাছিৰুদ্দিন আহমেদে তদন্তকাৰী বিষয়া নৱজিৎ পাঠকক ঘোষ দিবলৈ গৈ বৃহস্পতিবাৰে নিশা 90,000 টকাসহ গ্ৰেপ্তাৰ হৈছিল কনিষ্ঠ অভিযন্তাগৰাকী। ইয়াৰ পিছতে আজি বৰপেটা আৰক্ষীয়ে নাছিৰুদ্দিন আহমেদক বৰপেটা মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ পিছত আদালতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। ধৃত কনিষ্ঠ অভিযন্তাগৰাকীক বৰপেটা জিলা কাৰাগত ৰখাৰ পিছত অহা 27 অক্টোবৰত তেওঁক গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব বুলি জানিবলৈ দিছে বৰপেটা উপ আৰক্ষী অধীক্ষক মদন কলিতাই। জনস্বাস্থ্যত সংঘটিত কেলেংকাৰীৰ বিৰুদ্ধে ইতিমধ্যে কাৰ্যবাহী অভিযন্তা বিজিত দত্তৰ লগতে নাছিৰুদ্দিন আহমেদ, বি আৰ চি চি ইণ্টাছ ৰহমান, একাংশ এন জি অ'ৰ বিৰুদ্ধে বাঘপুৰ আৰু মন্দিয়া থানাত 4টাকৈ গোচৰ ৰুজু কৰা হৈছে। ইতিমধ্যে বাঘপুৰৰ বাঘপুৰ গাঁও পঞ্চায়ত, মন্দিয়া গাঁও পঞ্চায়ত, ৰাঙাপাৰা গাঁও পঞ্চায়ত আৰু মানিকপুৰ গাঁও পঞ্চায়তৰ একাংশ হিতাধিকাৰীয়ে ৰুজু কৰিছিল এই গোচৰ। এই ক্ষেত্ৰত বাঘপুৰ গাঁও পঞ্চায়তত 338/2020 আণ্ডাৰ ছেকশ্যন 120B/406/409/420 ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছিল। একেদৰে ৰাঙাপাৰা গাঁও পঞ্চায়তত সংঘটিত কেলেংকাৰী সন্দৰ্ভত বাঘপুৰ থানাত 282/2020 ৰুজু কৰা হৈছে গোচৰ। মন্দিয়া গাঁও পঞ্চায়তত সংঘটিত কেলেংকাৰী সন্দৰ্ভত 323/2020 অধীনত মন্দিয়া আৰক্ষী চকীত গোচৰ ৰুজু। বাঘপুৰৰ মানিকপুৰ গাঁও পঞ্চায়তত সংঘটিত কেলেংকাৰী সন্দৰ্ভত 347/2020 বাঘপুৰ থানাত গোচৰ ৰুজু কৰা হৈছিল। লক্ষণীয়ভাৱে শৌচাগাৰ নিৰ্মাণৰ ক্ষেত্ৰত সংঘটিত কেলেংকাৰীক লৈ বৰপেটাত 4টাকৈ গোচৰ ৰুজু হোৱাৰ পিছতো বৰপেটা আৰক্ষীয়ে কোনো এজন অভিযুক্তকে আজি পৰ্যন্ত আটক কৰিবলৈ সক্ষম নহ'ল। ধনৰ সহায়ত আৰক্ষীক মেনেজ কৰি কেলেংকাৰী জড়িত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ভুৱা এন জি অ'সমূহৰ বিষয়ববীয়াসকলে নিৰ্বিঘ্নে মুকলিভাৱে ঘূৰি ফুৰিবলৈ সক্ষম হৈছে। আনকি শৌচাগাৰ কেলেংকাৰীত জড়িতসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ ক্ষেত্ৰত আৰক্ষীৰ ভূমিকাক লৈ ৰাইজৰ মাজত তীব্ৰভাৱে ক্ষোভিত হৈ আছে। অৱশ্যে বৰপেটাৰ অতিৰিক্ত উপায়ুক্ত নৱজিৎ পাঠকে কেলেংকাৰীত অভিযুক্ত কনিষ্ঠ অভিযন্তাজনক আৰক্ষীক গতাই দিয়াৰ পিছত তদন্তই কি গতি লৈ তালৈ জিলাবাসীয়ে আগ্ৰহেৰে লক্ষ্য কৰি আছে। যোৱাকালি 22/10/2020 ইংৰাজী তাৰিখে সন্ধিয়া 6:10 বজাত বৰপেটা জিলাৰ উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়ত ADC চেম্বাৰৰ ADC পাঠক ছাৰৰ চেম্বাৰত বৰপেটাৰ পাব্লিক হেল্থৰ এজন জুনিয়ৰ ইঞ্জিনিয়াৰ নাম নাছিৰুদ্দিন আহমেদ ডঙৰকুছিৰ তেওঁ আহিছিলে। আমি ষ্টেটমেণ্ট লোৱা মতে তেওঁলোকক ADC পাঠক ছাৰে কিবা কাগজ পাতি জমা দিছিলে কামবোৰ ইৰেগুলাৰ হোৱাৰ কাৰণে। কাম ৰেগুলাৰাইজ হোৱা নাই, কাম ইৰেগুলাৰ হৈছে, কিছুমান কাম হৈছে, কিছুমান কাম হোৱা নাই। তাৰে ওপৰত বৰপেটা জিলাৰ উপায়ুক্ত মহোদয়ে এটা এনকোৱাৰী দিছিলে। এই এনকোৱাৰী সংক্ৰান্তে ADC পাঠক ছাৰে কাগজ জমা দিয়াত তেওঁলোকে নাছিৰুদ্দিন আহমেদে কাগজ জমা দিব আহে আৰু কাগজ জমা দিব আহি ADC ছাৰক কাগজখিনি জমা দিয়াৰ পিছত ADC ছাৰক নাছিৰুদ্দিন আহমেদ কয় যে ছাৰ এনকোৱাৰীটো ইমানতে সমাপ্ত কৰিব লাগে বুলি কৈ ছাৰক পকেটৰ পৰা উলিয়াই টকা যাচাত ADC ছাৰে তেওঁক তাতে ADC ছাৰৰ চেম্বাৰতে ডিটেইন কৰে আৰু বৰপেটা থানাত খবৰ দি পেলাই আমাৰ পুলিচ গৈ খবৰ দিয়াত আমাৰ পুলিচ গৈ পেলাই তেওঁ তাৰ পৰা লৈ আহে আৰু লগত নগদ 90,000 টকা ADC ছাৰৰ চেম্বাৰতে জব্দ কৰে। আনি বৰপেটা ছাৰৰ বৰপেটা উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়ৰ ADC ছাৰে এখন FIR দিয়ে আৰু এই FIR মতে 2211/20 কেছ আণ্ডাৰ ছেকশ্যন 8(1) ৰোমান 1 ক্লোজ ৰোমান 2 ক্লোজ
পি সি এক্টত প্রিভেনশন এন্ড করাপশন এক্ট 1988 আন্ডারত একটা কেস রুজু করা হয়েছে। আর সেই সংক্রান্তে আজি নাসিরুদ্দিন আহমেদক আমি গ্রেপ্তার করো আর গ্রেপ্তার করে আজি মহামান্য আদালতত আমি বরপেটাত হাজির করাম। হাজির করায় অহা 27/10/2020 তারিখে আমি গুয়াহাটির মাননীয় স্পেশাল জাজ মহোদয়ের আদালতত হাজির করাম। ইমানখিনিয়ে আৰু আমি তদন্তৰ খাতিৰত ইয়াতকে বেছি ক'ব নোৱাৰোঁ। তদন্ত আৰম্ভ হৈছে আৰু তদন্তত আমি যি পাম পিছলৈকে আপোনালোকক পাৰ্ট বাই পাৰ্ট জনাই যাম। বৰপেটা কোৰ্টত হাজিৰ কৰাই যিহেতু পূজা উপলক্ষে কোৰ্টবিলাক বন্ধ আছে, গুৱাহাটী স্পেচিয়েল কোৰ্টো বন্ধ আছে, গতিকে অসুবিধাৰ কাৰণে আমি ইয়াতে আজিৰ পৰা ৰবিবাৰ ছানডেলৈকে মানে 27 তাৰিখলৈকে আমি ইয়াতে বৰপেটা ডিষ্ট্ৰিক্ট জেলত আমি ৰখাৰ কাৰণে এটা আৰ্জি দিছোঁ। সেই আৰ্জিটো মাননীয় এছিষ্টেণ্ট ছেশ্যন জাজৰ তাতে দিছোঁ। তেওঁ আমাক এটা অৰ্ডাৰ দিব যে 26 তাৰিখৰ ৰাতিলৈকে সন্ধিয়া ৰাতিপুৱা 27 তাৰিখলৈকে ৰাখিব আৰু 27 তাৰিখে আমি ইয়াৰ পৰা লৈ গুৱাহাটীৰ স্পেচিয়েল কোৰ্টত তেওঁক হাজিৰ কৰা। পি চি এক্টৰ কেছ সাধাৰণতে স্পেচিয়েল কোৰ্টতে দিয়া হয়। এই সংক্ৰান্তে মই এতিয়াও ইমান ভালকৈ জনা নাই, আমি তদন্ত সোমাইছোঁহে। তদন্ত যেতিয়া আৰম্ভ হ'ব আমি নিশ্চয় লাহে লাহেকৈ সব গম পাম, গতিকে আমি এতিয়াও ভালকৈ সঠিককৈ থিৰাংকৈ ক'ব পৰা হোৱা নাই। গতিকে আমি যেতিয়া থিৰাং হ'ম তেতিয়া আপোনালোকক আমি নিশ্চয় জনাম। সেইটো কথা নহয়, আমাৰ মাননীয় এছ পি ছাৰো যথেষ্ট এই সংক্ৰান্তে জোৰ দি আছে। আমাৰ এছ পি ছাৰ আমাক কৈছে, ইনষ্ট্ৰাকশ্যন দিছে আৰু এই কেছটোৰ সংক্ৰান্ততো আমাক ইনষ্ট্ৰাকশ্যন দিছে, ছাৰে ভালকৈ তদন্ত কৰিব দিছে আমাৰ এছ পি ছাৰে। গতিকে আমি এছ পি ছাৰৰ নিৰ্দেশনা আৰু ইনষ্ট্ৰাকশ্যন মানি আমি আগুৱাই যাম। তদন্তত কেনেকৈ কৰিব লাগে আমি গ্ৰুপ ডিছকাশ্যন কৰিম ছাৰৰ লগত, আৰু গ্ৰুপ ডিছকাশ্যন কৰি আমি সিদ্ধান্ত ল'ম। য'ত য'ত যি হয় আমি সমস্ত ঘটনাৰে অনুসন্ধান কৰিম। নাজানো, হয়তো পিছলৈকে গম পোৱা যাব, এতিয়াই আমি একো ক'ব নোৱাৰিম এই সংক্ৰান্তে। বৰপেটাৰ পৰা কাৰ্তি গুজৰ ৰিপৰ্ট, নিউজ নেক্সট। দ্য ইমপ্লিমেণ্টেশ্যন অফ চায়েন্স এণ্ড টেকনলজি ইজ এ ব্লেছিং ফৰ দি এণ্টায়াৰ ইউনিভাৰ্চ ইন 21st চেঞ্চুৰী। এট দিছ টাইম ব্ৰহ্মপুত্ৰ কলেজ গুৱাহাটী অফাৰিং BSc নাৰ্ছিং and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.